নমস্কার কেটামান গুরুত্বপূর্ণ নিউজ লৈছো এই ভিডিওটির জৰিয়তে এই নিউজ কেটা ৰাজ্যখনৰ সকলো নাগৰিকৰ বাবে জনাটো অতিকৈ প্ৰয়োজন তো আপোনালোকে এই নিউজ কেটা অতি মনোযোগৰে শুনি থাকিব আৰু অতি মনোযোগৰে আপোনালোকে চাই থাকিব তেতিয়াহে আপোনালোকে গোটেইকেইটা নিউজ লাভ কৰিব পাৰিব এই ভিডিওটির জৰিয়তে যদি এই নিউজ কেটা ভাল লাগে আপোনালোকে লাইক কৰিব শেয়ার কৰিব আৰু এই চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা নিউজবোৰ ডেইলি পাই থাকিবৰ বাবে প্রথম গুরুত্বপূর্ণ নিউজ লৈ আহিছো দেশত পুনৰ বাঢ়িছে করোনার প্রকোপ ইয়াতে জনাইছে যে দেশত করোনা আক্রান্তর সংখ্যা পুনৰ বৃদ্ধি পাইছে বিগত চৌবিশ ঘণ্টাত পঞ্চাশ হাজারের অধিক লোক আক্রান্ত হয়েছে করোনার এই সময়খিনিত পাঁচশো সত্তর গৰাকী লোকৰ মৃত্যু হয়েছে কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ে সদরি করা অনুসরি বিগত চৌবিশ ঘণ্টাত চৌবিশ হাজার তিনশ ছাপ্পন্ন গৰাকী লোক নতুনকৈ আক্রান্ত হয়েছে করোনার আনটো গুরুত্বপূর্ণ খবর লৈ আহিছো আপুনি ইউ পি আই ব্যবহার করে নেকি পেটিএম গুগল পে ফোনপে ব্যবহার করে যদি জানি লোক নতুন নিয়ম যদি আপুনি পেটিএম গুগল পে ফোনপে জিও পে আমাজন পে আদি দরে তৃতীয় পক্ষরে ব্যবহার করে আর ইয়ার যোগে ইউ পি আই পেমেন্ট করে তেন্তে এইটো আপনার বাবে বহুতে ভাল খবর হব ন্যাশনাল পেমেন্টস কর্পোরেশন অফ ইন্ডিয়া তৃতীয় পক্ষর এপ প্রদানকারী সকলের টি পি এ পি এসর উপর ত্রিশ শতাংশ আবন্টন করার সিদ্ধান্ত লৈছে আর এই নিয়মটো এক জানুয়ারির পর কার্যকরী হব এন পি সি এ কৈছিল যে এতিয়া প্রতি মাহে দুই বিলিয়ন লোকে ইউ পি আই লেনদেন আরম্ভ করে আছে আর সকলো ধরনের পেমেন্টর সুবিধা ব্যাংক আর ব্যাংকে ব্যবহার করে আছে ই সাধারণ জনসাধারণক যথেষ্ট লাভলাভ প্রদান করে আছে সেয়ে এন পি সি এ সিদ্ধান্ত লৈছে যে যিকোনো এটা তৃতীয় পক্ষক এপটোর দ্বারা সর্বাধিক ত্রিশ শতাংশ ট্রেনজেকশন করারহে অনুমতি দিব আর পেটিএম গুগল পে ফোনপে জিও পে আমাজন পে আদি যিকোনো তৃতীয় পক্ষর এপ এটাতকৈ ইটো অধিক হব নোৱাৰিব আৰু তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো সাৱধান বজাৰত বিক্ৰী হৈ আছে কেমিকেলযুক্ত ফল মূল চহৰত অধিক ধনৰ লোভত ব্যৱসায়বোৰে এতিয়া মানুহৰ স্বাস্থ্যৰ ওপৰত খেলিব লৈছে ইয়াৰ ফলত স্বাস্থ্য ক্ষতি কৰা সামগ্ৰীৰ ব্যৱসায় অবিৰতভাৱে চলিয়ে আছে স্বচ্ছ পলিথিন নিমখীয়া খোলা কচৰি ফল মূল আৰু ৰাসায়নিক পদাৰ্থৰ সৈতে খোলাকৈ বিক্ৰী কৰি আছে কৃত্রিমভাবে পোকা ফল বিপজ্জনক আম অমিতা কলৰ দৰে ফল কাৰ্বহাইড্ৰেটে পকোৱা হয় ৰাসায়নিক প্ৰক্ৰিয়াতকৈ কম সময়ৰ ভিতৰত পোকা ফলবোৰ ৰাতিপুৱা হোৱাৰ লগে লগে বজাৰত উজ্জ্বলতাৰে বেচা হয় ৰাসায়নিক বিভাগৰ অধ্যাপক ডক্টৰ আৰ কে সিঙৰ মতে ফলৰ পৰা আৰ্দ্ৰতা আৰু অক্সিজেনৰ কাৰ্যৰ পৰা নিৰ্গত হোৱা গেছে বৰ্ধিত তাপ ফলবোৰ পকায় ই দ্ৰুতগতিত ফলত থকা পুষ্টিৰ পৰিমাণ হ্ৰাস কৰে গেছ ৰক্তহীনতা গৰম বৃদ্ধি কৰিবলৈ কার্বইড ব্যবহার করা হয় আর আপেলর দরে ফল উজ্জ্বল করবলৈ রাসায়নিক সার ব্যবহার করে সামগ্রী কিনোতে লবলগিয়া সাবধানতা ইয়াতে দিয়া হয়েছে উজ্জ্বল প্যাকেজ নির্মাণত বন্ধ খাদ্যর উপর পেকিং করা কিমান দিন ব্যবহারযোগ্য আর মেদ উকলি যাওয়া তারিখ লিখা থাকে নিরামিষ ভোজন খাদ্য সেউজীয়া চিহ্ন আর নিরামিষ ভোজনবিহীন পেক খাদ্যত ব্রাউন চিহ্ন থাকিব নির্মাণ কোম্পানির সম্পূর্ণ ঠিকনা পেকেটত লিখা থাকিব রাসায়নিক পোকা ফল বেচার বাবে শাস্তি হব পারে রাসায়নিক পোকা ফল বিক্রি করলে দুই লাখ টকালকে জরিমনা ভরব লাগিব পারে আর ইয়াতে জনাইছে স্বাস্থ্য সম্পর্কীয় গুটখা টপাত বা ক্ষতিকারক খাদ্য বিক্রি করার বাবে ছয় মাহর শাস্তি যদি অসুরক্ষিত খাদ্যর পৰা কোনো লোকৰ ক্ষতি হয় তেন্তে তিনিৰ পৰা পাঁচ বছৰ শাস্তি আর পাঁচ লাখ লৈকে জরিমনা ভরব পারে আর ইয়াতে দিয়া হয়েছে মানদণ্ডর অভাব থকা অপ্রামাণিক খাদ্য বিক্রি করার বাবে পাঁচ লাখ লৈকে জরিমনা ভরব পারে আনটো গুরুত্বপূর্ণ খবর লৈ আহিছো আই সি আই সি আই এক্সিস ব্যাংকের গ্রাহকের কারণে দুঃখবর টাকা জমা করতেও দিব লাগিব ইমান চার্জ ইয়াতে জনোৱা হৈছে প্রাইভেট সেক্টরের আই সি আই সি আই ব্যাংক আর এক্সিস ব্যাংকে গ্রাহকক দিছে এক দুঃখবর ব্যাংকে জনোৱা মতে এতিয়াৰ পৰা ন ন বিজনেস আওয়ার্স আর ছুটির দিনত ক্যাশ রিসাইকলার আর ক্যাশ ডিপোজিট মেশিনের জড়িয়ে টকা জমা করতে ফিজ দিব লাগিব সিএনবিসি টিভি রিপোর্ট মতে যদি আপনি ছুটির দিন বা ব্যাংকের সময়ের বাইরে ক্যাশ রিসাইকলার আর ক্যাশ ডিপোজিট মেশিনের ব্যবহার করেছে তেনহলে গ্রাহকক সুবিধা শুল্ক হিসেবে পঞ্চাশ টাকা আদায় দিব লাগিব ব্যাংকের নোটিফিকেশন মতে আই সি আই সি আই ব্যাংকে ছুটির দিন আর ওয়ার্কিং ডেজত সন্ধ্যা ছয় বজার পর পুয়া আট বজালেক গ্রাহকর পৰা সুবিধা শুল্ক হিসাবে পঞ্চাশ টাকা আদায় লব এইসমূহ একাউন্টত নালাগে চার্জ ইয়াতে জনোৱা হৈছে সি এন বি সি টিভি রিপোর্ট মতে ব্যাংকে জনাইছে যে সিনিয়র সিটিজেন্স
বেচিং সেভিংস বেংক একাউণ্ট জনধন একাউণ্ট অসম আৰু দৃষ্টিশক্তিহীন একাউণ্ট আৰু ষ্টুডেণ্টৰ একাউণ্টৰ পৰা কোনো ধৰণৰ চাৰ্জ নলয় ৰিপৰ্ট মতে বেংক অৱ বৰোদায়ো এক নৱেম্বৰৰ পৰা নিজৰ গ্ৰাহকৰ পৰা নিৰ্ধাৰিত সীমাতকৈ অধিক লেনদেন কাৰণে শুল্ক আদায় লোৱা কৰিছে বেংকে জনোৱা মতে কাৰেণ্ট একাউণ্ট আধাৰ ডাপ চি চিৰে বেজ ব্ৰাছ লোকেল ন ন বেজ ব্ৰাছ আৰু আউটষ্টেশ্যন ব্ৰাঞ্চৰ জৰিয়তে মাহত তিনিবাৰলৈকে কেছ উলিওৱা ফ্ৰী চতুৰ্থ বাৰৰ পৰা 150 টকা চাৰ্জ লাগিব প্ৰতিটো ট্ৰানজেকশ্যনত আৰু আনটো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ 10 নৱেম্বৰত 24 ঘণ্টীয়া মধ্য অসম বন্ধ ঘোষণা কৰিলে সদৌতীয়া ছাত্ৰ সন্থাই সদৌতীয়া ছাত্ৰ সন্থাৰ মৰিগাঁওস্থিত মুখ্য কাৰ্যালয়ৰ গণেশ চন্দ্ৰ সেনাপতিয়ে ভৱনত সংগঠনটোৰ নেতৃত্বই এখন সংবাদমেল সম্বোধন কৰে অসম ৰাজধানী ক্ষেত্ৰ উন্নয়ন প্ৰাধিকৰণ আইন 2017 আওতাৰ পৰা চিয়া স্বায়ত্ত পৰিষদৰ অন্তৰ্গত কামৰূপ মেট্ৰ' জিলাৰ ডিমৰীয়া অঞ্চল আৰু মায়ং ৰাজচকৰ জাগিৰত উন্নয়ন প্ৰাধিকৰণ এলেকা কৰ্তন কৰা চিয়া স্বায়ত্ত পৰিষদত বাদ পৰি ৰোৱা চিয়া জনগোষ্ঠী অধ্যুষিত গাঁওসমূহক অন্তৰ্ভুক্ত কৰাৰ লগতে পৰিষদৰ এলেকাত অন্তৰ্ভুক্ত হোৱা জনজাতি গাঁওসমূহৰ নাম কৰ্তন কৰাৰ দাবীত সংগঠনটোৱে এলানি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সেই মৰ্মে অহা 2 নৱেম্বৰত মৰিগাঁও সদৰ বিহুতলিত গণধৰ্ণা 4 নৱেম্বৰত জাগিৰোডত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী আৰু 10 নৱেম্বৰত 24 ঘণ্টীয়া মধ্য অসম বন্ধ দিয়াৰ কথা ঘোষণা কৰিছে আৰু আনটো গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এইবাৰ কৰ্মচাৰীক সুদ দিয়াটো পৰিষদৰ সভাপতি প্ৰদীপ দত্ত আৰু সাধাৰণ সম্পাদক মৃণাল দাসে আদৰণি জনাই কয় যে বিত্তমন্ত্ৰীৰ সৈতে পৰিষদৰ কৰ্ণধাৰ সমিতিৰ বৈঠকৰ সিদ্ধান্ত মৰ্মে এন পি এছ কৰ্মচাৰীসকলৰ বাধ্যতামূলক বৰঙণিৰ অংশ 14% বৃদ্ধি পালে পৰিষদে এন পি এছ কৰ্মচাৰীসকলৰ বাবে অৱসৰকালীন পেচুইটি প্ৰদানৰ দাবী জনায় ইফালে ৰাজ্যৰ এন পি এছৰ অধীনস্থ বিষয়া কৰ্মচাৰীসকলৰ সংগঠন সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকা আৰু সাধাৰণ সম্পাদক পাৰ্থ হাজৰিকাই আন এক বিবৃতিৰ জৰিয়তে চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাই কয় যে পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখা কেন্দ্ৰীয় চৰকাৰৰ দৰে গ্ৰেচুইটিৰ ব্যৱস্থা অৱসৰৰ সময়ৰ অতি কমেও 50% ধন পেঞ্চন হিচাপে নিৰ্ধাৰণ কৰাৰ দাবী বাহাল থাকিব এই দাবীতে অহা 24 নৱেম্বৰ গুৱাহাটীত এখন জনসভা অনুষ্ঠিত হ'ব নেতাদ্বয়ৰ দাবী এন পি এছৰ অধীনস্থ কৰ্মচাৰীসকলৰ ভৱিষ্যত মুঠেই সুৰক্ষিত নহয় বৰ্তমানলৈকে এন পি এছৰ অধীনস্থ 11,800 কৰ্মচাৰীয়ে অৱসৰ গ্ৰহণ কৰিছে এই অৱসৰী কৰ্মচাৰীসকলে মাত্ৰ 800ৰ পৰা 2,000 টকাৰহে পেঞ্চন লাভ কৰিছে লক্ষণীয় যে এন পি এছ ব্যৱস্থাত সংঘটিত বৃহৎ অনিয়মৰ তথ্য আমাৰ অসমে উদঙাই দিয়াৰ পিছতে চৰকাৰৰ লগতে কৰ্মচাৰী সমাজৰ মাজত হাহাকাৰ লাগিছে কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰা পত্ৰৰ উদ্ধৃতি দি আমাৰ অসমে দেখুৱাই দিছিল যে কেনেদৰে এন পি এছৰ নামত বিষয়া কৰ্মচাৰীৰ পৰা কৰ্তন কৰা হাজাৰ হাজাৰ কোটি টকা পেঞ্চন ৰেগুলাৰিটি ফাণ্ডত জমা দিয়া নাই ৰাজ্য চৰকাৰে কৰ্মচাৰী বিপৰীতে নিৰ্দিষ্ট প্ৰাণ নথকা এন পি এছত চৰকাৰী অংশ বছৰৰ পিছত বছৰ যোগ নিদিয়া আদি তথ্য আমাৰ অসমে উদঙাই দিছিল ৰাজ্য চৰকাৰৰ বিত্ত বিভাগে প্ৰকাশ কৰা অফিচ মেমৰডামত উল্লেখ কৰা হৈছে যে 2005ৰ পৰা 2010 চনলৈ এন পি আৰ অংশ জমা নোহোৱা বা পলমকৈ জমা নোহোৱাৰ ক্ষেত্ৰত চৰকাৰে সুদ ফৰিব চৰকাৰী অংশ জমা নোহোৱালৈকে থাকিলে এতিয়াৰ পৰা 3 মাহৰ ভিতৰত জমা কৰিব লাগিব নতুন পেঞ্চন নীতিকলৈ ক্ষুব্ধ চৰকাৰী কৰ্মচাৰীক 2021ক বিধানসভাৰ প্ৰতি লক্ষ্য ৰাখি সন্তুষ্ট কৰাৰ এয়া ললিপপ নেকি বুলিও প্ৰশ্ন উত্থাপিত হৈছে